আজি দেওবাৰ গতিকে নৈৰ কাষতে কিছু সময় অতিবাহিত কৰিম বুলি ওলাই আহিলোঁ। এই নৈখন যে দেখিছে, এই নৈখন দুখন নৈ, দুধনৈ আৰু কৃষ্ণাই নৈ হৈ এখন নৈ হৈ কেনে ইহঁতে বৈ আহিছে। এতিয়া এই নৈখনৰ এই দুয়ো কাষে যি খেতি পথাৰৰ প্ৰাকৃতিক দৃশ্য, খেতি পথাৰৰ যিটো মাদকতা, খেতিৰ যিটো সৌন্দৰ্য, খেতি পথাৰৰ যিটো অৰ্থনৈতিক দিশ, ৰ'ব নোৱাৰিলোঁ, ৰৈ গ'লোঁ। তেতিয়াহ'লে বলক কিছু খেতি পথাৰৰ খেতি সম্বন্ধে কিছু কথা জানি লওঁ। পৰিশ্ৰমে যে উদ্গতিৰ মূল, আমাক এই খেতিয়ক বন্ধুসকলে প্ৰমাণ কৰি দেখুৱাইছেহি। নদীৰ দুয়োপাৰে হাজাৰ হাজাৰ হেক্টৰ বিঘা মাটিত এওঁলোকে বাদাম, আলু, বেঙেনা, জলকীয়া, লাও ইত্যাদি ইত্যাদি খেতি কৰি এওঁলোকে স্বাৱলম্বী হৈছে, এওঁলোকে অৰ্থনৈতিকভাৱে টনকিয়াল হৈছে। গতিকে আমিবোৰেও চাকৰিৰ পিছে পিছে নুঘূৰি এনেকৈ সেউজ বিপ্লৱ গঢ়ি আমি স্বাৱলম্বী হ'ব পাৰোঁ, আমি অৰ্থনৈতিকভাৱে টনকিয়াল হৈ পৰিয়ালসমূহ ভালকৈ চলাই লৈ যাব পাৰোঁ। গতিকে বলক কিছু আগুৱাই যাওঁ। খেতি পথাৰৰ সৌন্দৰ্যৰ প্ৰতি থকা দুৰ্বলতা, খেতি পথাৰৰ পৰা পোৱা অৰ্থনৈতিক দিশৰ কথা জানিব পাৰি মই এই খেতিৰ পথাৰৰ মাজে মাজে মই খেতি চাই গৈছোঁ আৰু জানিবলৈ বিচাৰিছোঁ। এওঁলোকে কবি খেতি পলমকৈ হ'লেও উলিয়াবলৈ চেষ্টা কৰিছে, কাৰণ এওঁলোকে পলমকৈ হ'লে কিছু দৰত বিক্ৰী কৰিব পাৰিব আৰু কিছু অৰ্থনৈতিকভাৱে লাভৱান বেছিকৈ হ'ব বুলি ভাবি এওঁলোকে কবি খেতি পলমকৈ কৰিছে। গতিকে একেদৰে বাদাম খেতি, লাও খেতি, মিঠা লাও, পানীলাও, বেঙেনা, মাকৈ ইত্যাদি ইত্যাদি খেতি এই নৈ দুয়ো কাষে এওঁলোকে কৰিবলৈ লৈছে। দেখিলে কেনেকুৱা লাগে ভাষাৰে মই বুজাব নোৱাৰিম। গতিকে পাৰিলে আপোনালোকে এই নৈপৰীয়া অঞ্চলৰ সমূহলৈকে আহক আৰু খেতি পথাৰৰ যিটো মনোমুগ্ধকৰ পৰিৱেশ, লগতে অৰ্থনৈতিক দিশ আপোনালোকে জানক। পাৰিলে আপোনালোকেও এনেকৈ এওঁলোকৰ লগত সহযোগ কৰিয়ে হওক বা নতুবা নিজেই স্বাৱলম্বিতাৰ স্বাৰ্থত এনেকুৱাকৈ খেতি কৰি স্বাৱলম্বিতা হ'ব পাৰিব। খেতিয়ক ভাইসকলে মূৰৰ ঘাম মাটিত পেলাই এই খেতিবোৰ যি কৰিছে, এইবোৰ দেখি শুনি বুজি এনেকুৱা ভাৱ হয়। এই খেতিয়ক বন্ধুসকলৰ মাজত যি বাস্তৱতা আছে, যি প্ৰফুল্লতা আছে, কল্পনাত তেনেকুৱা বাস্তৱতা নাই, তেনেকুৱা কোনো প্ৰফুল্লতাও নাই, কেৱল সপোন। গতিকে যদিহে জীৱনটো বাস্তৱমুখী কৰিবলৈ বিচাৰিছে, যদি জীৱনটো এক সংগ্ৰামৰ দ্বাৰা যদি অৰ্থনৈতিকভাৱে স্বাৱলম্বিতা হ'বলৈ বিচাৰিছে, তেতিয়াহ'লে এই নৈপৰীয়া কাষৰ খেতিয়ক বন্ধুসকলৰ মাজত আহক আৰু আপোনালোকে জীৱনটো এক স্বাৱলম্বীমুখী গঢ়ি তোলক।